হেল্ল' এভৰিৱান ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল ইটো চ' আজিৰ এই ভিডিঅ'টিত আমি ডিচকাছ কৰিম ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি পি এইচ ডি প্ৰগ্ৰেম সেইসকল কেণ্ডিডেটৰ বাবে যিবোৰ একজেমটেড ফ্ৰম এপিয়াৰিং ডিব্ৰুগড় ইউনিভাৰ্চিটি ৰিচাৰ্চ এডমিশ্যন টেষ্ট অৰ্থাৎ তেওঁলোকে ডি ইউ আৰ দিব নালাগে ত' এইটো বস্তু কাৰ কাৰণে এপ্লিকেবল হ'ব ইয়াৰ কি কি ছাবজেক্ট আছে কি হ'ব গোটেইখিনি কথা ভিডিঅ'টিৰ ডিচকাশ্যন কৰিম গতিকে ভিডিঅ'টি শেষলৈকে আৰু এনেকুৱা ধৰণৰ আপডেট পাবলৈ চেনেলটি আপোনালোকে ছাবসক্ৰাইব কৰিব ঠিক আছে এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ যিসকল ছাত্ৰ ছাত্ৰীৰ চিএছ আৰ ইউ জি চি নেট জে আৰ এফ আছে অথবা কিছুমান ৰিচাৰ্ছ ফেল যেনেকুৱা ইনস্পায়াৰ কিছুমানৰ থাকে নেচনেল লেভেল গভৰ্ণমেণ্ট বা ছেমি গভৰ্ণমেণ্ট ফাণ্ডিং এজেঞ্চিৰ দ্বাৰা হ'ব পাৰে নাইবা যিসকল ছাত্ৰ ছাত্ৰীৰ এম ফিল ডিগ্ৰী আছে ৰেগুলাৰ মডত হ'ব লাগিব এম ফিল ডিগ্ৰীটো তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলক পি এইচ ডি প্ৰগ্ৰেম দুহেজাৰ চৌব্বিছ দুহেজাৰ পঁচিছ চেচনৰ বাবে এপ্লিকেশ্যন বিচৰা হৈছে ত' এই ছাবজেক্টকেইটা হ'ল আছামিছ হিষ্ট্ৰী পলিটিকেল ছাইন্স ইকনমিক্স এডুকেশ্যন কমাৰ্চ ফিজিক্স কেমেষ্ট্ৰী মেথামেটিক্স ষ্টেটিষ্টিক্স এন্থ্ৰ'প'লজি লাইফ চাইন্স ইংলিছ ছ'চিয়লজি ফাৰ্মাচিউটিকেল ছাইন্স দেন এপ্লাইড জিঅ'লজি পেট্ৰলিয়াম টেকন'লজি ফিজিকেল এডুকেশ্যন বিজনেছ এডমিনিষ্ট্ৰেশ্যন কম্পিউটাৰ ছাইন্স এটমছফেৰিক ছাইন্স লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন ছাইন্স বায়'টেকনলজি এণ্ড বায়' ইনফৰ্মেটিক্স জিঅ'গ্ৰাফী ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং কম্পিউটাৰ ছাইন্স এণ্ড ইঞ্জিনিয়াৰিং মেকানিকেল ইঞ্জিনিয়াৰিং পেট্ৰলিয়াম ইঞ্জিনিয়াৰিং আৰু চিভিল ইঞ্জিনিয়াৰিং ডি ইউ আই ই টি যিটো লিখা আছে তাৰমানে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যিটো ইঞ্জিনিয়াৰিং চেল আছে তাৰ আণ্ডাৰত এইকেইটা লিখে লিখা থকাকেইটাৰ ইঞ্জিনিয়াৰিং চৰি পি এইচ ডি এপ্লাই কৰিব পাৰিব এতিয়া ক্ৰাইটেৰিয়া কি এই কেণ্ডিডেট চেকিং এডমিশ্যন ডক্তৰ ফিল'চফি ডিগ্ৰীৰ বাবে যিটো এপ্লাই কৰিব তেওঁলোকৰ ওৱান ইয়াৰ বা ছেকেণ্ড ছেমিষ্টাৰ মাষ্টাৰ ডিগ্ৰী কমপ্লিট হ'ব লাগিব আফটাৰ ফ'ৰ ইয়াৰ্ছ অ' এইট ছেমিষ্টাৰ বেচেলাৰ ডিগ্ৰী প্ৰগ্ৰেম অৰ্থাৎ এন ইপি মতে যিটো ৰেগুলেশ্যন দিছে সেই ৰেগুলেশ্যনৰ কথাটো ইয়াত লিখা আছে কিন্তু এতিয়াও এন ই পি মতে আৰু ছাত্ৰ ছাত্ৰীসকলে এইথ ছেমেষ্টাৰ পিছত ওলোৱা নাই গতিকে আমাৰ যি দুবছৰীয়া মাষ্টাৰ্ছ প্ৰগ্ৰেম ত' তাৰপিছত যিসকল ছাত্ৰ ছাত্ৰীয়ে ওলাইছে সেই ছাত্ৰ ছাত্ৰীখিনিহে এপ্লিকেবল হ'ব ঠিক আছে প্ৰগ্ৰেম অফ কোৱালিফিকেশ্যন এটলিষ্ট ফিফটি ফাইভ পাৰ্চেণ্ট তোমালোকৰ বা আপোনালোকৰ মাৰ্কটো থাকিব লাগিব ঠিক আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে ফ'ৰ ইয়াৰ্ছ বেচেলৰ ডিগ্ৰী কৰিব অৰ্থাৎ এন ই পি মতে ঠিক আছে লাইক এতিয়াও বি টেকৰ ছাত্ৰ ছাত্ৰীসকলেও এপ্লাই কৰিব পাৰিব তো তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলে কিমান থাকিব লাগিব ছেভেণ্টি ফাইভ পাৰ্চেণ্ট এভাৰেজ মাৰ্ক থাকিব লাগিব বা এগ্ৰিগেট ছেভেণ্টি ফাইভ পাৰ্চেণ্টেজ গোটেইকেইটা ছেমিষ্টাৰ মিলি থাকিব লাগিব যিসকলে বি টেকৰ পিছত ডাইৰেক্ট পি এইচ ডি কৰিম বুলি ভাবিছে ৰিলেক্সেশ্যন ফাইভ মাৰ্কছ দিয়া হ'ব এছ টি এছ চি অ' বি চি কেণ্ডিডেটৰ বাবে আৰু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে নট নট মোৰ দেন ফিফটি পাৰ্চেণ্ট চিট ইন দ্য কনচাৰ্ণ উইল ফিল আপ বাই দ্য কেণ্ডিডেটছ হু আৰ এগেমটেড ফ্ৰম এপিয়াৰিং ডিউ আৰ ইটি এছ পাৰ দ্য প্ৰভিজন এবুক ত' ফিফটি পাৰ্চেণ্ট চিটহে অকল যিসকলৰ স্কলাৰশ্বিপ আছে তেওঁলোকৰ কাৰণে থাকিব বাকী ফিফটি পাৰ্চেণ্ট চিট ডিউ আৰ ইটি এণ্ট্ৰেঞ্চৰ দ্বাৰা ফিল আপ কৰিব এই কেণ্ডিডেট মে' অলছ' বি এনৰোল ইফিচিয়ে যদিহে ছাত্ৰ ছাত্ৰীসকলৰ মাষ্টাৰ ডিগ্ৰী বা তাৰ ইকুৱেবেল ডিগ্ৰী আছে তেতিয়াও ইয়াৰ বাবে এলিজিবল হয় নেক্সট ইম্পৰ্টেণ্ট কথাটো হ'ল যিসকল ছাত্ৰ ছাত্ৰীৰ যদি কোনোবা ছাত্ৰ ছাত্ৰীৰ বি টেক ডিগ্ৰী বা বি ই ডিগ্ৰী আছে আৰু তেওঁলোকৰ যদি জে আৰ এফ নাইবা গেট স্ক'ৰ আছে তেতিয়াও তেওঁলোকে এপ্লাই কৰিব পাৰিব আনহাতে দ্য ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন গোটেই প্ৰচেছটো কি হ'ব অনলাইন এপ্লিকেশ্যন কৰিব লাগিব আৰ ইনটেণ্ডিং দ্য কেণ্ডিডেটছ আৰ এডভাইচ টু ফ'ল' দচিডিউৰ ত' কেণ্ডিডেটসকলে ইয়াত ডিব্ৰুগড় এইটো ৱেবছাইটত গৈ পিনে টি কি কৰিব লাগিব ৰেজিষ্টাৰ কৰিব লাগিব তাৰ বাবে ফুল নাম পাছৱৰ্ড মোবাইল নাম্বাৰ দিব লাগিব আৰু অ' টি পি মোবাইল নাম্বাৰত আহিব তেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আফটাৰ এক্টিভেশ্যন যেতিয়া একাউণ্টটো এক্টিভেট হ'ব কেণ্ডিডেট চিল বি ৰিকুৱাৰ্ড টু লগ ইন এণ্টাৰিং বাই মোবাইল নাম্বাৰ যিটো মোবাইল নাম্বাৰ দিয়া হৈছিল আৰু পাছৱৰ্ডেৰে তেওঁলোকে এণ্টাৰ কৰিব পাৰিব আফ্টাৰ ডেট তেওঁলোকে গোটেই ফৰ্মখন ফিল আপ কৰাৰ পিছত ফৰ্ম ফিল আপ ফিজ হ'ব নাইন হাণ্ড্ৰেড ফিফটি ৰুপিজ অনলাইন পে'মেণ্ট গেটৱেৰ থ্ৰু হ'ব অনলাইন পে'মেণ্ট যেনেকুৱা ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নাইবা ইণ্টাৰনেট বেংকিঙৰ থাৰা দ্বাৰা হ'ব ন' আডাৰ মোড অফ পে'মেণ্ট ইজ একচেপ্টেবল ইয়াৰ বাহিৰে ডাইৰেক্ট পে'মেণ্ট বা এইবোৰ কেছ এইবোৰ একচেপ্টেড নহয় দ্য এপ্লিকেণ্ট কেন চেভ এণ্ড ৰিভিউ দ্য ইনফৰমেশ্যন এণ্টাৰ্ড বিফ'ৰ ছাবমিশ্যন বিফৰ ছাবমিশ্যন কৰাৰ আগতে ফৰ্মখনৰ তোমালোকে ছেভ কৰিব পাৰা নাইবা ৰিভিউ কৰিব পাৰা ইনফৰ্মেশ্যনবোৰ ঠিক আছেনে নাই ঠিক আছে যদি ঠিক আছে তেতিয়াহ'লে লাষ্ট ডেট যোৱাৰ আগতে ছাবমিট কৰিব পাৰে সকলো ঠিকে থাকিলে কি কৈছে কেণ্ডিডেট শ্বুড টেক দ্য প্ৰিণ্ট আউট কমপ্লিট হোৱাৰ পিছত পে'মেণ্ট ৰিচিপ্টৰ এটা প্ৰিণ্ট আউট লাগিব আৰু এপ্লিকেশ্যন ফৰ্মৰ প্ৰিণ্ট আউট লাগিব সেইটো যেতিয়া এডমিশ্যন হ'ব এই দুটা বস্তু প্ৰয়োজনীয় হ'ব নেক্সট এপ্লিকেণ্টছ নিড টু ছাবমিট প্ৰিণ্ট কপি অফ দ্য এপ্লিকেশ্যন ফৰ্ম এলং দ্য ফলয়িং চেল্ফ এটেষ্টেড ডকুমেণ্টছ এট দ্য অফিচ অফ দ্য ডিপাৰ্টমেণ্ট যিসকল যি ছাত্ৰ ছাত্ৰীসকলৰ যি পে'মেণ্ট ৰিচিভ ওলাব আৰু এপ্লিকেশ্যন ফৰ্ম ওলাব তাৰ লগতে এৱাৰ্ড লেটাৰ যিটো চি এছ আৰ ইউ জি চি নেট জে আৰ এফ নাইবা আদাৰ ফেল'শ্বিপ যেনেকুৱা ইনস্পায়াৰ ইত্যাদি সেইবোৰৰ এৱাৰ্ড লেটাৰটো দিব লাগিব এই দুটাটো থাকিলেই তাৰ লগতে দিব লাগিব এম ফিল যদি আছে কাৰোবাৰ এম ফিলৰ থ্ৰু এম ফিল থকা সকলো কি আছে ডি ইউ আৰ টি জি ইউ আৰ ডিউ আৰ ই টি দিব নালাগে তো তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলে এম ফিলৰ পাছ চাৰ্টিফিকেটখন দিব লাগিব কপিজ অফ পাষ্ট চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট ফ্ৰম এইচ এছ এল চি টু মাষ্টাৰ ডিগ্ৰী এইচ এছ এল চিৰ পৰা মাষ্টাৰ ডিগ্ৰীলৈকে গোটেই পাষ্ট চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিটখিনি দিব লাগিব কাষ্ট চাৰ্টিফিকেট দিব লাগিব এছ টি এছ চি অ' বি চি যি হয় যদি কোনোবাই কাষ্টত পৰে আৰু অ' বি চি এম অ' বি চিৰ ক্ষেত্ৰত এন চি এল দিব লাগিব আৰু পি ডব্লিউ ডি হ'লে বা ই ডব্লিউ চলে তাৰে কনচাৰ্ণ যিবোৰ চাৰ্টিফিকেট থাকে সেইবোৰ দিব লাগিব আৰু যদি কোনোবা ছাত্ৰ ছাত্ৰীসকলে কাম কৰি আছে অৰ্থাৎ কোনোবা জবত আছে তেওঁলোকৰ ন' অবজেকশ্যন চাৰ্টিফিকেট দিব লাগিব এতিয়া ইম্পৰ্টেণ্ট কথাকিলে আহোঁ যে অনলাইন যিটো প'ৰ্টেল কেতিয়া খোলা গৈছে ঊনত্ৰিছৰ পৰা খোলা গৈছে আনহাতে লাষ্ট ডেট অফ অনলাইন এপ্লিকেশ্যন হ'ল ওঠৰ আগষ্ট হাৰ্ড কপি আহি পাব লাগিব ডিপাৰ্টমেণ্টবোৰত বিশ তাৰিখৰ পাঁচ বজাৰ আগতে ঠিক আছে ৰিজাৰ্ভেশ্যন পলিচি ৰিজাৰ্ভেশ্যন পলিচি কি হ'ব চেলভি এলা ফলত এপ্লিকেব এডমিশ্যন অফ পি এইচ ডি প্ৰগ্ৰেম ত' ৰিজাৰ্ভেশ্যন পলিচিটো কি হ'ব পি এইচ ডি এডমিশ্যনৰ টাইমৰ এইটো ফ'ল' কৰা হ'ব এডমিশ্যন প্ৰচিডিঅৰ কেনেকুৱা হ'ব দ্য লিষ্ট অফ দ্য কেণ্ডিডেট হু শ্বৰ্ট লিষ্টেড ফৰ ভাইভা ভোক যিসকল ছাত্ৰ ছাত্ৰীয়ে জি আৰ টি নিদিয়ে অৰ্থাৎ নেট জে আৰ এফ ইত্যাদি আছে তেওঁলোকৰ স্কলাৰশ্বিপ আছে তেওঁলোকে অকল ভাইভাত বহিব লাগিব আৰু সেইসকল ছাত্ৰ ছাত্ৰীৰ নাম এই ৱেবছাইটটোৰ মাধ্যমেৰে প্ৰকাশ কৰা হ'ব ৱেবছাইটটোৰ লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া হ'ব আনহাতে এইসকল ছাত্ৰ ছাত্ৰীৰ বাবে ভাইভা বুকটোৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ৱেটেজ থাকিব সেইটো কথা তেওঁলোকে লিখি দিছে অন কমপ্লিটিশ্যন অফ দ্য ভাইভা বুক দ্য টিচিং ডিপাৰ্টমেণ্ট চেণ্টাৰছ অ'ৰ ষ্টাডিজ কনচাৰ্ণ চেল বি প্ৰিপেয়াৰ মেৰিট লিষ্ট ভাইভা হৈ যোৱাৰ পিছতে মেৰিট লিষ্ট প্ৰিপেয়াৰ কৰিব তাৰপিছতে এডমিশ্যনৰ বাবে এপ্লাই কৰিব কেণ্ডিডেট চিলেক্টেড ফৰ এডমিশ্যন হেভ টু ডিপ'জিট এডমিশ্যন ফিজৰ ক'ৰ্চ ফি অফ ছিক্স থাউজেণ্ড ৰুপিজ অনলি যিসকল ছাত্ৰ ছাত্ৰীয়ে কি কৰিব এডমিশ্যন ল'ব তেওঁলোকৰ নাম মেৰিট লিষ্টত অহাৰ পিছত ছিক্স থাউজেণ্ড ৰুপিজ এটা জমা কৰিব লাগিব আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে এম ফিল আছে তেওঁলোকে টু থাউজেণ্ড ৰুপিজ অনলাইন ম'ডেৰে জমা কৰিব লাগিব আৰু এডমিশ্যন প্ৰচিডিঅ'ৰ অহা ছয় ছেপ্টেম্বৰৰ ভিতৰতে কমপ্লিট হৈ যাব আৰু ছাত্ৰ ছাত্ৰীসকলক এই পাৰ্টিকুলাৰ ৱেবছাইটটো টাইমলি ভিজিট কৰিবলৈ ইউনিভাৰ্চিটিৰ তৰফৰ পৰা আহ্বান জনাইছে যাতে গোটেইখিনি বস্তু পাই থাকে তেওঁলোকে তো আজিৰ ভিডিঅ'টিত ইমানখিনিয়ে আছিল ভিডিঅ'টি ভাল পালে লাইক কৰিব আৰু চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ